এজন ছোৱালীক বিয়া কৰোৱাটোৱে আছিল অপৰাধ ঘৰৰ পৰা বাহিৰ কৰি দিয়া হৈছিল 3 বছৰ ধৰি ঘৰৰ পৰা বাহিৰত থাকিবলগীয়া হৈছিল যুৱকজনে আৰু 3 দিন পূৰ্বে তেওঁৰ পিতৃৰ মৃত্যু হোৱা বুলি খবৰ লাভ কৰিছিল তেওঁ ঘৰলৈ গৈছিল কিন্তু তেওঁ পিতৃক অন্তিমবাৰৰ বাবে কান্ধত লবলৈ নিদিলে যুৱকজনক এই ঘটনাক কেন্দ্ৰ কৰি এটা সাঞ্চল্যৰ সৃষ্টি হৈছে মানৱতাক লজ্জনত কৰা এক ঘটনা পুনৰ মানৱ সমাজক লজ্জনত কৰা এক ঘটনা সংঘটিত হৈছে আমাৰ অসমত পিতৃৰ মৃতদেহ কান্ধত লবলৈ নিদিলে পৰিয়ালে আৰু এই ঘটনাৰ কেন্দ্ৰ কৰি এতিয়া সমগ্র অঞ্চলটোত চাঞ্চল্য অব্ৰাহ্মণ যুৱতীক বিয়া কৰোৱাটো যেন পাপ আছিল অব্ৰাহ্মণ ছোৱালীক বিয়া কৰোৱাৰ বাবেই অপমানৰ অভিযোগ উত্থাপিত হৈছে পুত্ৰক পিতৃৰ মৃতদেহ স্পৰ্শ কৰিবলৈ দিয়া নহল পিতৃৰ মৃতদেহ কান্ধত লবলৈ দিয়া নহল পৰিয়ালৰ লোকসকলে তেওঁক বিভিন্ন ধৰণৰ কথা শুনোৱাইছিল বুলি জানিব পৰা গৈছে আৰু 3 দিন পূৰ্বে পিতৃৰ মৃত্যু হোৱা বুলি খবৰ লাভ কৰিছিল তেওঁ গৈছিল ঘৰলৈ আৰু তাৰ পাছতে এই ঘটনা সংঘটিত হয় অব্ৰাহ্মণ যুৱতীক বিয়া কৰোৱাৰ বাবেই ঘৰৰ পৰা উলিয়াই দিয়া হৈছিল 3 বছৰ ধৰি তেওঁ ঘৰৰ বাহিৰত আছিল আৰু পিতৃৰ মৃত্যু হোৱা বুলি খবৰ পোৱাৰ লগে লগেই দৌৰি গৈছিল পুত্ৰ কিন্তু পুত্ৰক শেষবাৰৰ বাবে মুখাগ্নি কৰিবলৈ নিদিয়ে নিষ্ঠুৰ পৰিয়ালটোৱে পিতৃক মুখাগ্নি কৰিবলৈও নিদিলে স্পৰ্শ কৰিবলৈ নিদিলে পিতৃক পিতৃক অন্তিমবাৰৰ বাবে কান্ধত লবলৈ দিয়া নহল ভাবক ধৰ্মৰ নামত কেনেধৰণৰ ঘটনা সংঘটিত হৈ আছে এইখন অসমত পিতৃৰ শ্ৰাদ্ধ কৰ্মপত্ৰটো কোনো ধৰণৰ তেওঁক সমিল মিলেৰে পালন কৰিবলৈ দিয়া নহল বাধা আৰোপ কৰিলে পৰিয়ালটোৱে নিজ পৰিয়ালৰ বিৰুদ্ধে এতিয়া অৱশেষত ন্যায় বিচাৰি এজাহাৰ দাখিল কৰিবলগীয়া হৈছে যুৱকজনে কলাইগাঁৱত সংঘটিত হৈছে এই ঘটনাটো কলাইগাঁৱত বৰ্তমান যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে এই ঘটনাক কেন্দ্ৰ কৰি ধৰ্মীয় গোড়ামী ব্ৰাহ্মণৰ আচলতে কেনেধৰণৰ গোড়া অৱস্থা সমগ্ৰ দেশজুৰি ব্ৰাহ্মণ গোড়ামী বুলি ক'ব লাগিব বিভিন্নজনে অভিযোগ উত্থাপন কৰে যে ব্ৰাহ্মণৰ যথেষ্ট গোড়ামী আছে বা হিন্দুৰ ক্ষেত্ৰত যদি গোড়া হিন্দুসকল আছে ব্ৰাহ্মণৰ সমাজৰ মাজত আৰু সেই অভিযোগ যেন এবাৰ পুনৰবাৰ প্ৰতিয়মান হৈছে বিজ্ঞান প্ৰযুক্তিৰ দিনতো একাংশৰ ধৰ্মান্ধ লোকৰ বাবে এনেধৰণৰ লজ্জনত কাণ্ড সংঘটিত হৈ আহিছে এইখন সমাজত অসমত পুনৰ সংঘটিত হৈছে এনে এক ঘটনা এইদৰে এতিয়া এজাহাৰ দাখিল কৰিছে যুৱকজনে আৰক্ষীৰ কাষ চাপিবলগীয়া হৈছে তেওঁ ন্যায় প্ৰক্ৰিয়াৰ মাজেৰে যাব বিচাৰিছে পিতৃক মুখাগ্নি কৰিবলৈ দিয়া নহ'ল নিষ্ঠুৰ পৰিয়ালটোৱে শেষবাৰৰ বাবে কান্ধত লবলৈ নিদিলে পিতৃক অব্ৰাহ্মণ ছোৱালীক বিয়া কৰোৱাৰ বাবেই তেওঁক ঘৰৰ পৰা বাহিৰ কৰি দিয়া হৈছিল নিজ পৰিয়ালৰ বিৰুদ্ধে এতিয়া অৱশেষত ন্যায় বিচাৰি তেওঁ এজাহাৰ দাখিল কৰিবলগীয়া হৈছে আৰক্ষীৰ কাষ চাপিছে যুৱকজন কলাইগাঁও আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে প্ৰাণজিৎ চান্দিল্যই প্ৰাণজিৎ চান্দিল্যক 3 বছৰ পূৰ্বে ঘৰৰ পৰা বাহিৰ কৰি দিয়া হৈছিল কিয়নো তেওঁ অব্ৰাহ্মণ এজনী ছোৱালীক বিয়া কৰোৱাইছিল আৰু বিজ্ঞান প্ৰযুক্তিৰ দিনত এনে ধৰ্মান্ধতা এইখন অসমতে সংঘটিত হৈ আহিছে দেশৰ বিভিন্ন প্ৰান্তত বহু অভিযোগ আছে যে ব্ৰাহ্মণ লোকসকল অতি গোড়া গোড়া হিন্দুৰ লোক অতিকৈ ব্ৰাহ্মণ সমাজত থাকে আৰু অব্ৰাহ্মণ ছোৱালীক বিয়া কৰোৱাৰ বাবে যুৱকজনৰ ঘৰৰ পৰা বাহিৰ কৰি দিয়া হৈছিল আৰু পিতৃৰ মৃত্যুৰ সময়ত যেতিয়া তেওঁ ঘৰলৈ গৈছিল অন্তিমবাৰৰ বাবে পিতৃক স্পৰ্শ কৰিবলৈ নাপালে পিতৃক কান্ধত ল'বলৈ নাপালে মুখাগ্নি কৰিবলৈ নিদিলে নিষ্ঠুৰ পৰিয়ালটোৱে আৰু তাৰ পাছতে এতিয়া যুৱকজনে এইদৰে আৰক্ষীৰ কাষ চাপিছে এজাহাৰ দাখিল কৰিছে ন্যায়িক প্ৰক্ৰিয়াৰ মাজেৰে তেওঁ যাব বিচাৰিছে পিতৃৰ শ্ৰাদ্ধ কৰ্মপত্ৰটো কোনো ধৰণৰ তেওঁক সমিল মিলেৰে যাবলৈ নিদিলে বাধা আৰোপ কৰা হৈছিল নিজ পৰিয়ালৰ বিৰুদ্ধে অৱশেষত ন্যায় বিচাৰিবলগীয়া হৈছে যুৱকজনে এজাহাৰ দাখিল কৰিছে তেওঁ কলাইগাঁও আৰক্ষী চকীত বৰ্তমান এজাহাৰ দাখিল কৰিছে প্ৰাণজিৎ চান্দিল্যই প্ৰাণজিৎ চান্দিল্য আজি 3 বছৰ ধৰি তেওঁৰ পত্নীৰ সৈতে ঘৰৰ পৰা বাহিৰত থাকিবলগীয়া হৈছিল কিন্তু পিতৃৰ মৃত্যু হোৱাৰ খবৰ পোৱাৰ লগে লগেই কান্দি কান্দি তেওঁ ঘৰলৈ গৈছিল মানৱ সমাজক লজ্জানত কৰা এক ঘটনা নিষ্ঠুৰ পৰিয়ালটোৱে যুৱকজনক শেষবাৰৰ বাবে স্পৰ্শ কৰিবলৈ নিদিলে পিতৃৰ মৃতদেহ কান্ধত ল'বলৈ দিয়া নহ'ল পিতৃৰ মৃতদেহটো মুখাগ্নি কৰিবলৈ নিদিলে নিষ্ঠুৰ পৰিয়ালটোৱে অব্ৰাহ্মণ যুৱতীক বিয়া কৰোৱাটোৱেই যেন তেওঁৰ বাবে অপৰাধ আছিল ধৰ্মান্ধতা কেনে ৰূপত গৈছে চাওক এইখন সমাজত ধৰ্মান্ধতাৰ নামত কেনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ লৈছে এই দৃশ্যটোৱে দেখুৱাব তেওঁ এজাহাৰ দাখিল কৰিছে বৰ্তমান আৰক্ষী চকীৰ তেওঁ এজাহাৰ দিছে আৰক্ষীৰ কাষ চাপিছে তেওঁ ন্যায়িক প্ৰক্ৰিয়াৰ মাজেৰে যাব বিচাৰিছে 3 বছৰ ধৰি ঘৰৰ পৰা আঁতৰি থাকিবলগীয়া হৈছিল অব্ৰাহ্মণ যুৱতীক বিয়া কৰাইছিল বুলিয়েই আৰু শেষত পিতৃৰ মৃত্যু হোৱাৰ খবৰ পোৱাৰ পাছত যেতিয়া তেওঁ ঘৰলৈ গৈছিল তেতিয়াও তেওঁক বিভিন্ন ধৰণৰ কথা শুনাইছিল বুলি জানিব পৰা গৈছে বহু ধৰণৰ বাক বিতণ্ডা হৈছিল বুলি জানিব পৰা গৈছে তেওঁৰ পৰিয়ালৰ সৈতে অৱশেষত যুৱকজন আৰক্ষীৰ কাষ চাপিবলগীয়া হৈছে দুৰ্ভাগ্যজনক কথা যে মোৰ দেউতা ঢুকাইছে মোক ঘৰৰ পৰা কোনো ধৰণৰ খবৰ দিয়া নাই মই মোৰ লগৰ বন্ধুৱে মোক খবৰ দিছে তাৰপিছত এওঁলোকৰ মই আহিলোঁ ৰাতিপুৱাই আহিলোঁ আহি ঘৰত মোক কোনো পৰিয়ালে মোৰ লগত মাত বোল কৰা নাই আৰু কিছুমানে বাহিৰৰ পৰা কৈ আছে নীলাজৰ নিচিনা আহিছে মানে লাজো নাপায় আহিবৰ কাৰণে এতিয়া তাৰপিছত এই
শ্মশানত গলো তাই মোক লাৰিব নিদিয়ে, মোক মুখাগ্নি কৰিব দিয়া নাই, ভণ্টিয়ে কৰিলে। তাৰপিছত আৰু বহুত অশ্লীল কথা কৈছে আমাৰ, তাৰমানে মোৰ এটা অপৰাধ যে মই তেওঁলোকৰ কথামতে বিয়া কৰোৱা নাই বা মোৰ নিজৰ হেৰিত বিয়া কৰালোঁ, বেলেগ কাষ্টৰ বিয়া কৰালোঁ, মই বৈশ্য সম্প্ৰদায়ৰ বিয়া কৰালোঁ। সেইকাৰণে মোৰ নাম প্ৰাণজিত চান্দিল্য, সেইকাৰণে আজি আমি ব্ৰাহ্মণ সম্প্ৰদায়। তাৰপিছত আজি মোক ঘৰৰ পৰা মানে এওঁলোকে কোনো ধৰণৰ হেৰি নাই, শ্মশানৰ পৰা আহিলোঁ, শ্মশানৰ পৰা আহি ঘৰত মই তলত অকলে গাড়ী গেৰেজত বহি আছোঁ, কোনো পৰিয়ালে মোক মাত বোল কৰা নাই। অলপ পিছতে ওপৰৰ পৰা ভণ্টি নামি আহিল আৰু নতুন এজন জোঁৱাই আহি মোক কয় যে তুমি ইয়াৰ পৰা গুচি যা, তই যদি ইয়াতে থাক, কোনো পৰিয়াল সমাজ আলহী কোনো আমাৰ ঘৰত নাহে, আমি বামুণ নাপাম কাজ কৰিবৰ কাৰণে। তেতিয়া মই বহুত ভাবিলোঁ, ভাবিলোঁ এনেকুৱা হেৰি নকৰোঁ, আজি আৰু অশান্তি নকৰোঁ। তাৰপিছত মই ৰাতি সেই মঙলৈ অকলে 8টা বজাত স্কুটি লৈ গুচি গ'লোঁ। তাৰপিছত মই আকৌ তাই মোক এখন ধুতিও দিয়া নাই, এগিলাচ পানীও যাচা নাই ঘৰত, মানে মোৰ অপৰাধ মানে এনেকুৱা অপৰাধ, মোৰ নিচিনা অপৰাধ আৰু পৃথিৱীত কোনো কৰা নাই, মানে মোৰ অপৰাধ মানে বহুত বেয়া অপৰাধ হ'ল আৰু। হয়, প্ৰেম বিবাহ হৈছিল। তাৰপিছত এই পিছদিনাখন মই ৰাতিপুৱা ধৰক মোৰ ঘৰত আকৌ ধুতি এইবিলাক কিনিলে, পিছত মই এইবিলাক পিন্ধি পিছদিনাখন ৰাতিপুৱা আহিলোঁ। আহি আহি উঠি ঘৰত আহি সোমাই মই ক'লোঁ মই মাৰ লগত কথা পাতিম, তাৰমানে আগদিনা মোৰ মাৰ লগত যিহেতু কথা নহ'ল, কাৰণ শ্মশানৰ পৰা আহিলোঁ, গা পা ধোৱা নাই, ওপৰত গেট মাৰি দিছে, ওপৰত মোক যাব নিদিয়ে, তাৰমানে ভাবিছে মাৰ লগত কথা ক'লে কিবা হেৰি হ'ব পাৰে বুলি ভাবে বস্তুবিলাক। তাৰপিছত মই মাৰ লগত কথা ক'ম বুলি ভাবোঁতে সৰু জোঁৱাইয়ে মোক কয় তই কোন, তই কিয় আহিছ ইয়াতে, মানে তই কিয় আহিলি। প্ৰথম মই তেওঁক আপুনি বুলিয়ে ব্যৱহাৰ কৰিলোঁ, পিছত তেওঁ তই ব্যৱহাৰ কৰিছে, তই কিয় আহিছ, তোৰ ইয়াতে অধিকাৰ নাই, দেউতাই কৈ থৈ গৈছে এইবিলাক আমাক কৰিব নিদিওঁ, তোক আমি কোনো কাৰণত লাৰিব নিদিওঁ। তাৰপিছত কয় যি হ'ব মাৰ মতে হ'ব। তাৰপিছত মাক জবৰদস্তি সিহঁতে কোৱায়, তাৰমানে হেৰি কৰাইছে, তাৰপিছত আৰু খুৰাক মাতিলে, তাৰমানে মই কোনো মাৰধৰ কৰিবহে যেন গৈছোঁ কালি মই এই সাজত। তাৰপিছত খুৰাহঁতক মাতিলে, তাৰ খুৰাহঁতে আহি এটাই ক'লে তই নোৱাৰ, তোৰ কোনো কাৰণত কৰিব নোৱাৰ, দেউতাই কৈ থৈ গৈছে, সিহঁতৰ কথা এটাই। তাৰপিছত আৰু খঙত মানুহে বহুত কথা ক'ব পাৰে যে প্ৰত্যেকটো কথাই যে খঙত, আমিও বহুতো কওঁ যে সেইটো প্ৰত্যেকটো কথাই খঙৰ সেইটো নহ'ব পাৰে। তাৰপিছত এনেকুৱাকৈ মই ৰাতি বহুত দুখত পিছত গুচি গ'লোঁ, তাৰমানে ইমানেই বেয়া ব্যৱহাৰ কৰিছে মোক কালি। তেওঁ 1.5 মাহ হোৱা নাই বিয়া হোৱা, মোক কয় তই কোন, তই ইয়াতে অধিকাৰ তোৰ নাই, তোৰ এতিয়া হেৰাই দিছ অধিকাৰ, তই গুচি যা। তাৰপিছত মই ৰাতি আৰু গাড়ী লৈ অকলে মঙলৈ গুচি গ'লোঁ। গুচি গৈ মই মানে বহুত মানুহৰ লগত আলোচনা কৰিলোঁ বোলে কি কৰিলে ভাল হয়। মোৰ ৰাস্তা এটাই হ'ল যে মই আপোনালোকৰ ওচৰত কথাখিনি ক'ব লগা হ'ল, মানে এনেকুৱা বেয়া ব্যৱহাৰ কৰিছে। মই মানে দেউতা ওচৰত আছে, মই সেৱা কৰিব গৈছোঁ, সেই মুহূৰ্তত মোক মানে পিছফালৰ পৰা কমেণ্ট কৰিছে বোলে কণ্ট্ৰভাৰ্চি কৰিব আহিছে আজি, অত বছৰ ক'ত আছিল। আৰু চবেই জানে কলাগাঁও টাউনত দেউতাৰ লগত মই সৰুৰ পৰাই দোকানতে মই জড়িত, পঢ়া এৰিয়ে মই দোকানৰ লগতে জড়িত। আজি 2-3 বছৰে মই দেউতাৰ লগত নাই, অত বছৰ দেউতাৰ লগতে গোটেইখিনি কৰিলোঁ, উলিয়াই দিয়া নাই, মানে মই বিয়া কৰোঁতে দেউতাই একচেপ্ট কৰা নাই। কিন্তু ইয়াৰ মাজতে বহুত মানুহে দেউতাক প্ৰেছাৰ দিছে বোলে এইটো নকৰিব, মানে প্ৰেছাৰ দি ৰাখিছে আৰু তেওঁ, প্ৰেছাৰ দিছে মানে এইটো নকৰিব, একচেপ্ট নকৰিব, আৰু অপবাদ দিছে তাইৰ বিৰুদ্ধে, বহুত বদনাম মানে বহুত মানুহে দিছে দেউতাক, যাৰ কাৰণে দেউতাও মানে হেৰি কৰিছে কথাখিনি। অন্য জাতিৰ বিয়া কৰাৰ কাৰণে মেইনলি অপৰাধ। থানাত আহিলোঁ, মই ন্যায় বিচাৰিছোঁ, কাৰণ মোৰ নিজৰ দেউতাৰ মই শ্ৰাদ্ধখনটো কৰিবই লাগিব ন, কাজখনটো মই নিজে কৰিবই লাগিব, যিহেতু এখন কাজ অকলে কৰিব নোৱাৰোঁ। কাৰণ আজি এতিয়া চতুৰ্থী, আজি চতুৰ্থীৰ দিনা আপোনাৰ বহুত নিয়ম কানুন থাকে, এজন মই বামুণ মাটি কৰিলোঁ, এতিয়া মই আজি হবিজ কৰিব লাগিব, আজি হবিজ কৰিব লাগিলে মোক চাউল পিঠাগুড়ি গিয়াতিয়ে দিব লাগে। এতিয়া মোৰ কোনো মানুহ নাই যে মোক কোনোবা এটাই দিব, এতিয়া মই ৰাতি আজি হবিজো কৰিব নোৱাৰিম, এনেকুৱা পৰিস্থিতি। মোক মানে ঘৰৰ মানে গৰম দেখায়, গ'লেই গৰম দেখায়, তই নাহিবিয়ে, তাৰমানে এনেকুৱা হৈছে। ভিতৰৰ কাৰণটো এতিয়া কি ক'ম, মানে ক'ব গ'লে বহুত কথা, কিন্তু এতিয়া উপায় নাই আৰু। ককা মৌজাদাৰ আছিলে, দেউতাই দোকানে কৰিলে, প্ৰথম মৌজাদাৰ আছিল, তাৰপিছত খুৰাক দিলে, তাৰপিছত দেউতা হেৰি হ'ল, এই দেউতাৰ নাম বিমল প্ৰসাদ শৰ্মা, কমল প্ৰসাদ শৰ্মা মোৰ খুৰা হয়। খুৰাহঁতৰ মন্তব্য এটাই যে কৰিব নালাগে, আমি যি ডিচিশ্যন লৈছোঁ সেইটোৱে হ'ব। তেজ্যপুত্ৰ কৰা নাই, কিন্তু মোক সম্পত্তি মানে উইল কৰিছিল, কিন্তু ইহঁতে বাধ্য কৰাই কৰাইছে দেউতাৰ দ্বাৰা এইবিলাক চব। মই দেউতাৰ সম্পত্তিটো মই অধিকাৰ থাকিবই ন, মই কালি সম্পত্তি, মই অকলে মই কালি সম্পত্তি কোনো ধনৰ সম্পত্তিৰ কথাই অহা নাই এই মুহূৰ্তত,
মই দেউতার মাত্র কাজখনে করব আইস মানে সম্পত্তি কি হব কি নহব কারণ দেউতার আজি মরি গেল কোনো সম্পত্তি লগত লো যাব পারা নাই কোনো লই না যায় কিন্তু এনেকা অশ্লীল বাক্য কইছে দেউতাক মানে সেবা করে আছো পিছফালের পর মানে এনেকা কমেন্ট আইছে যে নীলাজন নিচিনা আইছে আজি লাজু নাপায় আহিবর কারণে এনেকা দেখাইছে যে মানে আজি খাবহে গেছো ভোজ খাব গেছো মোক কইছে যে ঘরের পর কইছে মই গলে সমাজ নাহে কিন্তু বর্তমান মূল সমাজের লগত কোনো ধরনের কথা হওয়া নাই কিন্তু তেওঁলোকে কইছে যে সমাজ নাহে আর ঘরের যান আলহী অতিথি সব গুছি যাব মই থাকিলে মানে সেইটো এটা আলহী অতিথি কোন মূল আপনার এটাই বিয়া করালো নিজের মতে বিবাহ করালো প্রথম মোক কলে ডিভোর্স দিয়া এনেকা মানে একটা হেৰি দিছিলে কিন্তু বর্তমান বারো সেইটো কোৱা নাই কিন্তু বর্তমান ইহতে মানে কি মোক কোনো কারণতে ঘর হেৰি করব নিদিয়ে শ্রাদ্ধ করব নিদিয়ে শ্রাদ্ধ করব নিদিয়ে তাৰমানে এজাহারত দিছো মই পাঞ্জিত চান্দিল আমার থানাতে আহিছে এটা তেওঁ এটা রিটেন এটা দিছে তেওঁলোকৰ এটা ঘৰুৱা কিবা প্ৰবলেম এটা চলি আছে তো এইটো আমি তেওঁ যিখন এফআইআর দিছে সেইখন এটা আমি ইনকোয়ারি কৰি চাওঁ এইটো তাতে কি আছে কগনাইজেবল অফেন্স কি আছে আমি আমাৰ ফালৰ পৰা কি ধৰণৰ সহায় কৰিব পাৰোঁ বা আমাৰ ধৰণৰ পৰা আমাৰ ফালৰ পৰা কি একশ্যন ল'বলগীয়া কাম আছে আমি সেইখিনি চাই কৰি পেলাই বিহিত ব্যৱস্থা লওঁ এইটো তেওঁ ঘৰুৱা মেটা তেওঁ ঘৰত মানে দেউতাক যোৱা 24 তাৰিখে ঢুকাইছে এতিয়া তেওঁ ঘৰত মানে তেওঁ অহাটো বা তেওঁ ঘৰ যিখিনি সামাজিক কাম কৰিবলৈ আছে তাতে কিবা বাধা কৰিছে বুলি কৈছে তেওঁ ভনীয়েকহঁতে আৰু তেওঁ পৰিয়ালৰ মানুহে সেইখিনি কি কথাটো কি আমি চাই লওঁ ইনকোৱাৰি কৰি পেলাই চাই লৈ পেলাই আমি যদি আমাৰ তাত কিবা কৰিবলগীয়া আছে আমি ব্যৱস্থা কৰিম এইটো এতিয়া আমি ইনকোৱাৰি কৰিছোঁ যদি আমাৰ যদি ৰেজিষ্টাৰ কৰিবলগীয়া প্ৰভিজন আহে বা আছে আমি ডেফিনেটলি কৰিম আমাৰ ল' মতে যিখিনি আইনমতে যিখিনি কৰিবলগীয়া আছে সেইখিনি আমি ডেফিনেটলি কৰিম আমাৰ আইনমতে যি সহায় হৈছে সেইটো আমি গতিকে এটা আমি ইনকোৱাৰি এটা আমি গৈছোঁ চাই লওঁ কৰি লৈ পেলাই আমাৰ যদি আমাৰ ফালৰ পৰা যিখিনি পুলিচ ফালৰ পৰা যিখিনি একশ্যন ল'বলগীয়া আছে আৰু পুলিচে আইনমতে যিখিনি আইনৰ গণ্ডীৰ ভিতৰত থাকি যিখিনি কৰিবলগীয়া আছে সেইখিনি আমি সম্পূৰ্ণ সহায় সহযোগ কৰিম সেইটো ডেফিনেটলি আপোনালোকে নিশ্চিন্ত থাকক হয় প্ৰথমতে প্ৰত্যেক ধৰ্মৰে নিজৰ নিজৰ পৰম্পৰা আছে পৰম্পৰাৰ ভিত্তিক নিজৰ নিজৰ কৰ্মৰাজিৰ ওপৰত আমি জড়িত হওঁ কিন্তু আমাৰ সমাজ জীৱনত এতিয়াও কিছুমান এনেকুৱা ধৰণৰ যেনেকৈ আজি এখেতৰ ধৰণে ভুক্তভোগী হ'ব লগা হৈছে এই ক্ষেত্ৰত পৰিয়ালৰ সন্মানীয় পৰিয়ালৰ লোকসকলেও ভালদৰে আলোচনা কৰা উচিত কিয়নো এজন ল'ৰাৰ পিতৃহৰা হোৱাৰ পিছত তেওঁৰ যি মৰ্মবেদনা আছিল তেওঁ জনা উচিত আৰু এজন পুত্ৰইও এজন পিতৃৰ তুলনাত তেওঁ কেনেকুৱা ধৰণৰ ভুল শুদ্ধ কৰিছে এইখিনিও সমাজত চোৱা উচিত কিন্তু মই এটাই আহ্বান কৰোঁ আমাৰ সমাজত এনেকুৱা ধৰণৰ চলিব নালাগে আমাৰ জাতি ধৰ্মৰ আমি যিহেতু আমি বসবাস কৰি আছোঁ আৰু প্ৰত্যেক ধৰ্মক বা প্ৰত্যেক পৰম্পৰাক আমি সন্মান জনাই আমি আঁকোৱালি লৈছোঁ গতিকে পৰিয়ালৰ লোকে এওঁক যাতে এলাগি নকৰি যিহেতু পিতৃহাৰা হ'ল এই ক্ষেত্ৰত জানে তেওঁলোকে সঠিক আলোচনাৰে যাতে এওঁক আমি উদ্ধাৰ কৰিব পাৰোঁ এইখিনি মই ক'বলগীয়া ময়ো এজন ব্ৰাহ্মণ সম্প্ৰদায়ৰ ল'ৰা কিন্তু জন্ম মৃত্যু বিবাহ কোনোৱে গম নাপায় কাৰ লগত কেতিয়া বিবাহ হয় কোন কেতিয়া জন্ম পায় কোন কেতিয়া মৃত্যু গম নাপায় এই ক্ষেত্ৰত ময়ো সমাজৰ প্ৰত্যেকটো জাতি জনজাতিৰ লগত চলা ল'ৰা হিচাপে অনাগত দিনত কি হয় মই নাজানো কিন্তু আমি প্ৰত্যেকেই সমাজৰ এইবিলাক ব্যৱস্থাত যাতে কোনোৱে তেওঁলোকৰ নিজৰ দুখবিলাক নিজৰ আত্মপ্ৰকাশ কৰিবৰ কাৰণে সমাজে এটা সুব্যৱস্থা লওক এই সমাজৰ সুব্যৱস্থাই যাতে আমাৰ উঠি অহা প্ৰজন্মবিলাককো সুৰক্ষিত ভৱিষ্যত শুদ্ধ কৰি যাতে শুদ্ধ পথত আগুৱাই নিব পাৰে এইখিনিয়ে মই ক'ব